স্টুডিওত মই পাপৰি দেখেৰি ভাৰতত আশ্ৰয় বাংলাদেশৰ প্ৰধানমন্ত্ৰী শেখ হাসিনা বাংলাদেশৰ সেনা বাহিনীৰ হেলিকপ্টাৰ যোগে আগৰতলাত উপস্থিত শেখ হাসিনা ভগ্নীক লৈ ভাৰতত উপস্থিত শেখ হাসিনা বাংলাদেশৰ ভিন্ন প্ৰান্তত আনন্দ উৎসৱ প্ৰধানমন্ত্ৰীৰ গণভৱনত প্ৰৱেশ হ প্ৰতিবাদকাৰী প্ৰধানমন্ত্ৰী শেখ হাসিনাই পলায়ন কৰাৰ পাছতে লাখ লাখ প্ৰতিবাদী জনতাই প্ৰৱেশ কৰিলে গণভৱনত বাংলাদেশৰ অগ্নিগৰ্ভ পৰিস্থিতিৰ বাবে প্ৰধানমন্ত্ৰী শেখ হাসিনা পদত্যাগ কৰিবলৈ 45 মিনিট সময় দিছিল দেশখনৰ সেনাৰ মুৰব্বীয়ে সেনা প্ৰধান বাকাৰুছ জামানৰ পৰামৰ্শৰ পাছতে প্ৰধানমন্ত্ৰী শেখ হাসিনাই পদত্যাগ কৰি দেশ ত্যাগ কৰে বাংলাদেশত গঠন কৰা হ'ব অন্তৰ্বৰ্তীকালীন চৰকাৰ ঘোষণা বাংলাদেশৰ সেনা প্ৰধান বাকাৰুছ জামানৰ হাসিনাৰ পদত্যাগৰ পাছতে ঘোষণা কৰিলে সেনা প্ৰধানজনে দেশখনত সংঘটিত হত্যা হিংসাৰ তদন্ত কৰা হ'ব সকলো সমস্যাৰ সমাধান উলিওৱা হ'ব বুলিও আশ্বাস দিলে সেনা প্ৰধানজনে দুমাহৰো অধিক সময় ধৰি বাংলাদেশত প্ৰতিবাদ কৰি আহিছিল জনতাই চৰকাৰী চাকৰিত মুক্তিযোদ্ধাৰ পৰিয়ালৰ নামত 30% আসন সংৰক্ষণক লৈ আৰম্ভ হৈছিল প্ৰতিবাদ চতুৰ্থবাৰৰ বাবে বাংলাদেশৰ প্ৰধানমন্ত্ৰীৰ আসনত বহা শেখ হাসিনাক বিৰোধিতা কৰি আহিছিল বাংলাদেশৰ একাংশ দল সংগঠন তথা নাগৰিকে অসৎ পন্থা অৱলম্বন কৰি শেখ হাসিনাৰ আৱামী লীগে 3/4 আসন দখল কৰিছিল নিৰ্বাচনত নিৰ্বাচনৰ পূৰ্বে শেখ হাসিনা চৰকাৰে বাংলাদেশৰ মূল বিৰোধী দলৰ প্ৰায়বোৰ শীৰ্ষ নেতাকে গ্ৰেপ্তাৰ কৰি কাৰাগাৰলৈ নিক্ষেপ কৰিছিল 25,000ৰো অধিক ৰাজনৈতিক নেতাকৰ্মীক বন্দী কৰিছিল শেখ হাসিনা চৰকাৰে প্ৰধান বিৰোধী বাংলাদেশ নেচনেলিষ্ট পাৰ্টী নেতাসকলক ভয় ভাবুকিৰে দমন কৰি একনায়কত্ববাদী শাসন চলাই আহিছিল ইফালে বাংলাদেশৰ প্ৰতিবাদে ক্ৰমে ভাৰত বিদ্বেষী ৰূপ ধাৰণ কৰিছে ভাৰতে চুবুৰীয়া ৰাষ্ট্ৰখনৰ ৰাজনীতিত হস্তক্ষেপ কৰাৰ অভিযোগ উত্থাপন কৰি একাংশ বিৰোধী ৰাজনৈতিক দলে ইণ্ডিয়া আউট শ্লোগানেৰে আন্দোলনকাৰীক উদগনি যোগাইছে জানুৱাৰীত হোৱা বাংলাদেশৰ নিৰ্বাচনৰ পাছতে বিৰোধী দলৰ নেতাই ইণ্ডিয়া আউট শীৰ্ষক এক অভিযান আৰম্ভ কৰিছিল তেওঁলোকৰ দাবী ভাৰতে চুবুৰীয়া ৰাষ্ট্ৰখনৰ গণতান্ত্ৰিক ভাৱধাৰাক নিজৰ স্বাৰ্থৰ বাবে ব্যৱহাৰ কৰি আহিছে আৰু বিতৰ্কিত নেত্ৰী শ্বেখ হাসিনাক প্ৰধানমন্ত্ৰী হিচাপে থকাৰ বাবে সমৰ্থন আগবঢ়াই আহিছে বাংলাদেশত বৰ্তমান চলি থকা কোটা সংৰক্ষণ প্ৰতিবাদক অন্য দিশেৰে নিয়াৰ চেষ্টা চলাইছে বাংলাদেশৰ একাংশ দল বুদ্ধিজীৱীয়ে দেশখনত ভাৰত বিৰোধী ধাৰণা প্ৰসাৰ কৰাই নহয় হিন্দু বিৰোধী এটা ধাৰণাও সিঁচি দিয়া হৈছে এই আন্দোলনৰ জৰিয়তে শেহতীয়াকৈ ছাত্ৰ আন্দোলনটোৱে ভাৰত বিৰোধী ঢৌৰ দিশে আগবঢ়াৰো খবৰ পোৱা গৈছে বাংলাদেশত হোৱা অভূতপূৰ্ব পৰিস্থিতিৰ বাবে ভাৰতে জাৰি কৰিছে বিশেষ নিৰ্দেশ ভাৰতীয় নাগৰিকক বাংলাদেশ ভ্ৰমণৰ পৰা বিৰত থকাৰ পৰামৰ্শ ভাৰত চৰকাৰক পৰৱৰ্তী নিৰ্দেশ নোপোৱালৈকে কোনো ভাৰতীয় নাগৰিককে বাংলাদেশলৈ নাযাবলৈ আহ্বান জনাইছে চৰকাৰে সোমবাৰে লক্ষ্য সেনৰ ব্ৰঞ্জৰ পদক জয়ৰ যুঁজ মালয়েছিয়াৰ শ্বাটলাৰ লি জি জিয়াৰ বিৰুদ্ধে লক্ষ্য সেনৰ খেল ভাৰতীয় সময় অনুসৰি সন্ধিয়া 6 বজাত হ'ব খেলখন তৃতীয় স্থানৰ বাবে হ'বলগীয়া মেচখনত জয়লাভ কৰিলে অলিম্পিকত পদকজয়ী ভাৰতীয় তালিকাত সোমাব লক্ষ্য সেনৰ নাম অলিম্পিকৰ 100 মিটাৰ দৌৰত জামাইকাৰ আধিপত্য শেষ কৰি আমেৰিকাৰ নোৱা লাইলছে দখল কৰিলে স্বৰ্ণ পদক এই জয়েৰে বিশ্বৰ দ্ৰুততম মানৱ হিচাপে পৰিগণিত হ'ল নোৱা লাইলছ আৰু দেওবাৰে শেষ নিশা তীব্ৰ প্ৰতিদ্বন্দ্বিতামূলক খেলত অতি ন্যূনতম ব্যৱধানত দ্বিতীয় স্থানত থাকিল জামাইকাৰ কিছানে থমছন শ্ৰীমন্ত শংকৰদেৱ কলাক্ষেত্ৰত লোককল্যাণ দিৱস লোকপ্ৰিয় গোপীনাথ বৰদলৈ 74 সংখ্যক পুণ্যতিথি উপলক্ষে ৰাজ্য চৰকাৰে লোককল্যাণ দিৱস পালন কৰে লোককল্যাণ দিৱসত নিৰ্বাচিত কেইবাগৰাকীও কৰ্মচাৰীক কৰ্মশ্ৰী সন্মান আৰু লোকসেৱা পুৰস্কাৰ প্ৰদান কৰে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই শীঘ্ৰে লোকসভাত অমিত শ্বাহে উত্থাপন কৰিব ঐতিহাসিক প্ৰস্তাৱ ৱাকফ সম্পত্তি ৰাষ্ট্ৰীয়কৰণৰ প্ৰস্তাৱ অমিত শ্বাহে লোকসভাত উত্থাপন কৰিব অসমৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই এই কথা প্ৰকাশ কৰিছে বিধায়ক নুৰুল হুদাৰ পুত্ৰ ৰকিবুল হুদা গ্ৰেপ্তাৰ প্ৰায় দুঘণ্টা সোধা পোছাৰ অন্তত গ্ৰেপ্তাৰ ৰকিবুল হুদাক সোমবাৰে ন্যায়ালয়ত হাজিৰ কৰা হয় ৰকিবুলক দেওবাৰে কলিয়াবৰৰ উলনি আৰক্ষী থানাত আত্মসমৰ্পণ কৰিছিল বিধায়ক নুৰুল হুদাৰ পুত্ৰ ৰকিবুল হুদাই তেল চুৰি গেঙৰ সৈতে নাম সাঙুৰ খাইছিল ৰকিবুল হুদাৰ গুৱাহাটী ৰূপহী তেল চুৰি চক্ৰটোৰ বিৰুদ্ধে অভিযান চলাই আছিল আৰক্ষীয়ে শনিবাৰে এই ঘটনাৰ সৈতে জড়িত 5জনক গ্ৰেপ্তাৰ কৰিছিল কলিয়াবৰ আৰক্ষীয়ে তেলচুৰি চক্ৰৰ সৈতে জড়িত আন এজনক গ্ৰেপ্তাৰ আমনি গাঁও প্ৰধান দিল মহম্মদক গ্ৰেপ্তাৰ কলিয়াবৰ আৰক্ষীৰ জিম্মাত ধৃত গাঁও প্ৰধান দিল মহম্মদ তেলচুৰি চক্ৰৰ সৈতে জড়িত আৰু বহু লোকক নগাঁও আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰাৰ সম্ভাৱনা উদীয়মান সংগীত শিল্পী আকাশ নিবিড় বুঢ়াগোহাঁইক হত্যাৰ অপচেষ্টা দেওবাৰে নিশা ৰূপিণী গাঁৱৰ ভাড়াঘৰৰ ফ্লেটত 8-10জনীয়া গুণ্ডা বাহিনীয়ে হত্যাৰ অপচেষ্টা চলাই উদীয়মান সংগীত শিল্পীগৰাকীক গুণ্ডা বাহিনীৰ নেতৃত্বত একেটা ভাড়াঘৰতে থকা ৰুমমেট নিবিড় খাউন নামৰ এজন যুৱক পূৰ্বৰে পৰা ৰুক্মিণী গাঁৱৰ ভাড়াঘৰটোত ঘৰৰ ভাড়া দিয়াক লৈ দুয়োৰে মাজত প্ৰায় কাজিয়াৰ সৃষ্টি হয় দেওবাৰে নিশা পিতৃৰ সন্মুখতে 8-10জনীয়া গুণ্ডা বাহিনীয়ে আকাশ নিবিড়ক ৰদেৰে বেয়াকৈ প্ৰহাৰ কৰে ইতিমধ্যে দিছপুৰ আৰক্ষীৰ কাষ চাপিছে উদীয়মান সংগীত শিল্পী আকাশ নিবিড় ট্ৰেডিং এপৰ নামত ভয়ংকৰ প্ৰবঞ্চনাৰ বলি অসমৰ একাংশ লোকৰ ডাই নামৰ এটা ট্ৰেডিং এপত কোটি কোটি টকা বিনিয়োগ কৰি মাধমাৰ খাবলগীয়া হৈছে বহু লোকে ডাই নামৰ এটা ট্ৰেডিং এপ যোগে অসমৰ 6জন ব্যক্তিয়ে সংগ্ৰহ কৰিছিল বহু লোকৰ পৰা ধন
মার্চ মাহত ডাই নামৰ এই এপটোৰ জৰিয়তে বহু লোকক অনলাইন ট্ৰেডিং কৰাৰ নামত সংগ্ৰহ কৰে 3000 কোটি টকা নৰেশ ৰেড্ডি নামৰ লোকজনৰ নেতৃত্বত অসমৰ সগৰাকী ব্যক্তিয়ে প্ৰবঞ্চনাৰ জাল পাতিছিল জনক বসুমতাৰী সুনীল কুমাৰ টেৰণ গিৰিন্দ্ৰ ব্ৰহ্ম বৰ্ণালী বৰদলৈ টেৰণ নিভাৰাণী বৰো নেতৃত্বত চলিছিল প্ৰবঞ্চনাৰ জাল অসমৰ বিভিন্ন স্থানত ডাই এপৰ বিষয়ে সভা অনুষ্ঠিত কৰি আকৰ্ষিত কৰিছিল একাংশ লোকক বহু লোকে প্ৰবঞ্চক চক্ৰটোৰ জালত ভৰি দি লাখ লাখ টকা বিনিয়োগ কৰিছিল অধিক লাভৰ আশাত কোটি টকা বিনিয়োগ কৰা সকলোৰে ধন অৱশেষত লুণ্ঠন কৰিলে চক্ৰটোৱে হঠাৎ এপটো বন্ধ হৈ যোৱাৰ পাছতে প্ৰবঞ্চক কেইজনে মোবাইল অফ কৰি পলায়ন কৰে একাংশ লোকে দিয়া অভিযোগৰ পাছত জনক বসুমতাৰী আৰু গিৰিন্দ্ৰ ব্ৰহ্ম নামৰ লোকজনক গ্ৰেপ্তাৰ কৰে বৈশিষ্ট্য আৰক্ষীয়ে বৰ্তমানেও পলাতক অৱস্থাত আছে আন কেইগৰাকী প্ৰবঞ্চক মহানগৰ দিশপুৰ আৰক্ষী জালত পৰিছে চিলিণ্ডাৰ চুৰ চুৰি চিলিণ্ডাৰ সহ গ্ৰেপ্তাৰ দুই চুৰক জুৰিপাৰৰ এঘৰৰ পৰা চাইদুল হক নামৰ চুৰটোৱে চুৰ কৰিছিল চিলিণ্ডাৰটো চুৰি চিলিণ্ডাৰটো বিক্ৰী কৰিছিল সঞ্জীৱ কুমাৰ নামৰ এজন চকীদাৰক পাছত ঘৰৰ গৰাকীৰ এজাহাৰৰ ভিত্তিত দিশপুৰ আৰক্ষীয়ে দুয়োকে গ্ৰেপ্তাৰ কৰে কাছাৰ কালাইনৰ ব্ৰাহ্মণ গাঁৱত ডকাইতৰ সন্ত্ৰাস দেওবাৰে নিশা নিবেন চন্দ্ৰ ৰয় বাসগৃহ আৰু ব্যৱসায় প্ৰতিষ্ঠান ডকাইতি বন্দুকধাৰী ডকাইতে লুটি নিলে 11,70,000 টকা 10-15 জনীয়া ডকাইতৰ দলে বন্দুক দেখুৱাই কেইবা লাখ টকাৰ সোণৰ অলংকাৰ লুটি লৈ যায় শিৱসাগৰত নিশা মাৰণাস্ত্ৰসহ এজন যুৱকক আটক আটকাধীন যুৱকজনৰ নাম হৈছে পংকজ দাস মৃত যুৱকজনৰ পৰা এটা চেনত নিৰ্মিত .22 পিষ্টলৰ লগতে 3 জাই সজীৱ গুলি উদ্ধাৰ হৈছে ভটিয়াপাৰৰ জি জি এছ চাৰিআলিৰ পৰা যুৱকজনক আটক কৰিছে আৰক্ষীয়ে ব্ৰহ্মপুৰত এটা অচিনাক্ত মৃতদেহ উদ্ধাৰ ব্ৰহ্মপুৰ বেটেলিয়ান প্ৰাথমিক বিদ্যালয়ৰ পাছফালৰ এটা পুখুৰীত উপঙি থকা অৱস্থাত প্ৰত্যক্ষ কৰে মৃতদেহটো মৃতদেহ প্ৰত্যক্ষ কৰাৰ পাছতে স্থানীয় লোকে আৰক্ষীক খবৰ দিয়ে শিৱসাগৰৰ মুখ্য ডাকঘৰ নৈশ চকীদাৰক হত্যা ডাকঘৰৰ ভিতৰতে চকীদাৰ বুদ্ধেশ্বৰ গগৈক হত্যা দুৰ্বৃত্তৰ ছবছৰ ধৰি শিৱসাগৰ ডাকঘৰত কৰ্মৰত হৈ আছিল বুদ্ধেশ্বৰ গগৈ নৈশ চকীদাৰৰ মৃত্যুৰ উচিত তদন্তৰ দাবী ডাকঘৰৰ কৰ্মচাৰীসকলৰ ঘটনা সন্দৰ্ভত শিৱসাগৰ আৰক্ষীৰ তদন্ত অব্যাহত তেজপুৰত গৰ্ভৱতী মহিলাৰ ওপৰত উদ্দণ্ড লোকৰ আক্ৰমণ পৃথিৱীৰ পোহৰ দেখাৰ পূৰ্বে মৃত্যু গৰ্ভস্থ সন্তানৰ পথেৰে খৰি অনা কেন্দ্ৰ কৰি সূত্ৰপাত ঘটিছিল কাজিয়াৰ কাজিয়াৰ মাজতে আক্ৰমণ প্ৰত্যাক্ৰমণ গুৰুতৰভাৱে আহত হয় গৰ্ভৱতী মহিলাগৰাকী গুৰুতৰভাৱে আঘাতপ্ৰাপ্ত মহিলাগৰাকীক তেজপুৰ পৰুৱাস্থিত মাতৃ আৰু শিশু স্বাস্থ্য চিকিৎসালয়ত ভৰ্তি কৰোৱা হয় যদিও গৰ্ভতে মৃত্যু হয় 5 মহীয়া শিশুটি 30 জুলাই তেজপুৰৰ বৰঘাটত এই ঘটনা সংঘটিত হৈছিল ইতিমধ্যে অভিযুক্তৰ বিৰুদ্ধে বৰঘাট আৰক্ষী চকীত ভুক্তভোগী পৰিয়ালে এজাহাৰো দাখিল কৰিছিল সোধা পোছা কৰিয়ে কিন্তু মুকলি কৰি দিয়াৰ অভিযোগ উত্থাপিত হৈছে ইফালে এসপ্তাহ ধৰি চিকিৎসালয়তে ভৰ্তি হৈ আছে দুৰ্ভগীয়া মাতৃগৰাকী দক্ষিণ কামৰূপৰ সোণতলীৰ নাও খেলত অঘটন কলহী নৈ অনুষ্ঠিত হোৱা নাও খেলক কেন্দ্ৰ কৰি ভয়ংকৰ মাৰপিট এই মাৰপিটৰ ঘটনাত গুৰুতৰভাৱে আহত হয় এজন নাৱৰীয়া দেওবাৰে সোণতলীৰ জাওকাটা বজাৰ ক্লাবৰ উদ্যোগত অনুষ্ঠিত হৈছিল নাও খেল নাও খেলৰ চূড়ান্ত ৰাউণ্ড অনুষ্ঠিত হৈছিল দয়াল বৰষা আৰু ৰাজমাতা নামৰ নাৱৰ মাজত দয়াল বৰষা নাৱৰ দলটো জয়ী হোৱাৰ বাবে ৰাজমাতা নাৱৰ নাৱৰীয়াই দয়াল বৰষা নাৱৰ বাইচাক কৰে আক্ৰমণ এই আক্ৰমণত গুৰুতৰভাৱে আহত হয় সোণতলীৰ সৰু আৰিকাটি গাঁৱৰ ইউচুফ আলী নুমলীগড়ৰ অৰ্ধগলিত অৱস্থাত উদ্ধাৰ মৃতদেহ নুমলীগড়ৰ কালিয়নী নদীৰ চনিয়া ঘাটত কলমত ঢাক খাই থকা অৱস্থাত উদ্ধাৰ হৈছে এটা মৃতদেহ অৰ্ধগলিত অৱস্থাত উদ্ধাৰ হোৱা মৃতদেহটো এই মুহূৰ্তলৈকে চিনাক্ত নাই হোৱা ঘটনাস্থলীত নুমলীগড় গ্ৰাম্য আৰক্ষী উপস্থিত হৈ তদন্ত অব্যাহত ৰাখিছে হোজাই আৰক্ষীৰ অভিযানত এটা হাৱালা চক্ৰ উৎখাত বৃহৎ পৰিমাণৰ ধনসহ দেওবাৰে হোজাইত গ্ৰেপ্তাৰ হ'ল মণিপুৰৰ দুজন যুৱক 24,50,000 নগদ ধনসহ গ্ৰেপ্তাৰ কৰা যুৱককেইজন হাৱালা গেঙৰ সদস্য বুলি সন্দেহ কৰা হৈছে গ্ৰেপ্তাৰ কৰা মণিপুৰৰ যুৱক দুজন শ্বহীদুল ইছলাম আৰু বিল্লাল মিয়া মণিপুৰৰ পৰা আহি হোজাইৰ মুছলিম পত্নীত ভাড়া ঘৰত আছিল যুৱক দুজন বিগত ছমাহ ধৰি বাহৰ পাতি আছিল হোজাইৰ মুছলিম পত্নী জব্দকৃত ধনখিনি কোনো বৈধ নথি পত্ৰ দেখুৱাবলৈ সক্ষম নহ'ল যুৱক দুজন দুয়োকে আদালতত হাজিৰ কৰাই নিজৰ জিম্মাত লৈছে হোজাই আৰক্ষীয়ে কৰ্মসংস্থাপন বিচাৰি অহা যুৱতীক অশ্লীল ইংগিত দি ৰঙা কৰা আলহী হ'ল ৰঙিয়াৰ এজন ব্যৱসায়ী কাম দিয়াৰ বিনিময়ত ভুক্তভোগী যুৱতীগৰাকীক অশ্লীল প্ৰস্তাৱ দিছিল কাপোৰ ব্যৱসায়ী বিমল কুমাৰ ভগতে পাছত যুৱতীগৰাকীৰ এজাহাৰৰ ভিত্তিত গ্ৰেপ্তাৰ কৰা হয় লম্পট চৰিত ব্যৱসায়ীটো দুদিনৰ নৈত অচিনাক্ত পুৰুষৰ মৃতদেহ উদ্ধাৰ হৈছে দুদিনৰ পূৰ্বে ঢলপানী হোৱা বামুণপাৰা ৰাভাপাৰাত উপঙি থকা অৱস্থাত ৰাইজে মৃতদেহটো প্ৰত্যক্ষ কৰে নৈৰ পানীৰ মৃতদেহটো উটি অহাৰ সন্দেহ বাংলাদেশত সম্প্ৰতি চলি থকা হিংসাৰ দাবানলৰ প্ৰতিক্ৰিয়া দেখিবলৈ পোৱা গৈছে অসমৰ ভাৰত বাংলাদেশ সীমান্ত অঞ্চলত ধুবুৰী ভাৰত বাংলাদেশ সীমান্তত গঢ়ি তোলা হৈছে কটকটীয়া নিৰাপত্তা ব্যৱস্থা বিহালীত বলিছে উপ নিৰ্বাচনৰ কেন্দ্ৰিক বঁটা সমষ্টিটোৰ বিজেপিৰ ৰাজ্যিক সাধাৰণ সম্পাদক পল্লৱ লোচন দাসৰ জনসম্পৰ্ক অভিযানৰ বিপৰীতে প্ৰাৰ্থিত্ব প্ৰত্যাশী জয়ন্ত বৰাই আশীৰ্বাদ যাত্ৰা আৰম্ভ কৰিছে বিজেপিৰ বুথে বুথে গৈ জয়ন্ত বৰাই ৰাইজৰ লগত মত বিনিময় কৰাৰ লগতে ৰাইজৰ পৰা আশীৰ্বাদ বিচাৰিছে আগন্তুক বিধানসভা নিৰ্বাচনত বিজেপিয়ে নিৰ্বাচন খেলা সন্দৰ্ভত ৰঙিয়াত ৰাজ্যিক বিজেপিৰ সভাপতি ভৱেশ কলিতাৰ মন্তব্য একলা চলনীতিৰে আগবাঢ়িছে অসম বিজেপি আগন্তুক দ্বিতীয় নিৰ্বাচনত বিজেপি অকলে অৱতীৰ্ণ হ'ব বুলি ক'লে ৰাজ্যিক বিজেপিৰ সভাপতিগৰাকীয়ে
আহিবলগীয়া বিটিআর নির্বাচনত বিজেপিয়ে নিজৰ শক্তি পৰীক্ষা কৰিব লগতে বিটিআর অঞ্চলত বিজেপি কিমান শক্তিশালী এই কথা প্ৰমাণ কৰিব আগন্তুক বিটিআর নির্বাচনে এনেদৰে নিজৰ স্থিতি স্পষ্ট কৰি প্ৰতিক্ৰিয়া ব্যক্ত কৰিলে ৰাজ্য বিজেপিৰ সভাপতি ভৱেশ কলিতাই দিগবৈ লুইট শিল্পী সমাজৰ প্ৰেক্ষাগৃহত ৰাইজৰ দলৰ যোগদান কাৰ্যসূচী ৰাইজৰ দলৰ সভাপতি অখিল গগৈৰ উপস্থিতিত বিজেপি কংগ্ৰেছ আৰু অগপৰ শতাধিক নেতাকৰ্মীয়ে দলটো যোগদান কৰে ২৬ বিধানসভা নিৰ্বাচনত ৰাইজৰ দলৰ ২০জন বিধায়ক জয়ী হ'ব বুলি দাবী কৰে অখিল গগৈ লগতে ৰাইজৰ দলৰ সহায় নোহোৱাকৈ কোনো দলে অসমত চৰকাৰ গঠন কৰিব নোৱাৰিব বুলিও ক'লে দলটোৰ নেতাগৰাকীয়ে গৰিপুৰ বিধানসভাৰ সমষ্টিৰ সীমান্তৱৰ্তী বিলাসীপাৰাৰ বান্ধৱপাৰাত বিশাল গণযোগদান কাৰ্যসূচী উক্ত কাৰ্যসূচীত বিলাসীপাৰা মহকুমাৰ বিভিন্ন প্ৰান্তৰ পৰা কংগ্ৰেছ এ আই ইউ ডি এফ অগপ আৰু অন্যান্য দলৰ নেতাকৰ্মীয়ে আনুষ্ঠানিকভাৱে ৰাইজৰ দলত যোগদান কৰে ভীম পৌৰসভাৰ নতুন পৌৰপতি সুশান্ত দেৱনাথৰ শপত গ্ৰহণ ভীম পৌৰসভাত সাতজনকৈ সদস্যে পৌৰ নেত্ৰীৰ কামত অসন্তুষ্ট হৈ অনাস্থা প্ৰস্তাৱ গ্ৰহণ কৰাৰ সিদ্ধান্তৰ পিছতে পৌৰ নেত্ৰী প্ৰিয়ংকা নায়কে পদত্যাগ কৰে এই পদত্যাগৰ পিছতে চাৰি নং ৱাৰ্ডৰ সদস্য সুশান্ত দেৱনাথক পৌৰপতি হিচাপে বাছনি কৰা হয় চিৰাঙৰ বেংকটলত ইউ পি পি এল দলৰ নৱম প্ৰতিষ্ঠা দিৱস পালন কৰা হয় 2015 চনৰ 5 আগষ্টৰ দিনটোতে কোকৰাঝাৰত পি চি ডি আৰৰ পৰা উৰ্খাও গৌৰা ব্ৰহ্মৰ নেতৃত্বত গঠন হৈছিল ইউ পি পি এল দলটো কোকৰাঝাৰ জিলা আয়ুক্ত কাৰ্যালয়ৰ দুই কৰ্মচাৰীক ৰাজ্য চৰকাৰে লোকসেৱা বঁটাৰ বাবে বাছনি কৰিছে কোকৰাঝাৰ কনিষ্ঠ প্ৰশাসনিক সহায়ক দীপাংকৰ দত্ত আৰু গাড়ী চালক ধৰ্মেন্দ্ৰ ডেকাক এই সন্মানীয় বঁটাৰ বাবে মনোনীত কৰা হৈছে মুখ্যমন্ত্ৰীয়ে এই পদক্ষেপক ধন্যবাদ জনাইছে কোকৰাঝাৰ জিলা আয়ুক্তই দূৰদৰ শ্ৰদ্ধাঞ্জলি উড়ন সেতুত ভয়ংকৰ পথ দুৰ্ঘটনা এখন বাইকত খুন্দিয়াই লুটি খাই পৰিল এখন তীব্ৰ বেগী ডাষ্টাৰ বাহন দুৰ্ঘটনাত গুৰুতৰভাৱে আহত দুজনক সংকটজনক অৱস্থাত চিকিৎসালয়ত ভৰ্তি কৰোৱা হৈছে ভাৰতৰত্ন গোপীনাথ বৰদলৈ 74 সংখ্যক মৃত্যুবাৰ্ষিকী কাছাৰী নেহৰু পাৰ্কত সোমবাৰে ভাৰতৰত্নগৰাকীৰ মৃত্যুবাৰ্ষিকী উদযাপন কৰা হয় কামৰূপ মহানগৰ জিলা প্ৰশাসনৰ উদ্যোগত উদযাপন হোৱা মৃত্যুবাৰ্ষিকী অনুষ্ঠানত মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাও উপস্থিত থাকে নলবাৰী বৰভাগৰ ৰায়মাথাত এখন বিদ্যালয় ছাত্ৰ ছাত্ৰী নামিল ৰাজপথত বিগত এমাহৰো অধিক কাল বিদ্যালয়খন কৃত্ৰিম বানত বুৰ গৈ থকাৰ বাবে শিক্ষাৰ্থীসকলে তীব্ৰ প্ৰতিবাদ সাব্যস্ত কৰে শীঘ্ৰে বিদ্যালয়খনত সৃষ্টি হোৱা কৃত্ৰিম বানৰ সমস্যা সমাধানৰ দাবীত শিক্ষাৰ্থীসকলৰ লগতে শিক্ষক কৰ্মচাৰীয়ে প্ৰতিবাদ কৰে গোৱালপাৰা ৰংজুলিত পানীত পৰি এগৰাকী অষ্টম শ্ৰেণীৰ ছাত্ৰীৰ সলিল সমাধি মৃত ছাত্ৰীগৰাকী দৰংগিৰি মৈচখুলি গাঁৱৰ প্ৰজ্ঞা ৰাভা মাতৃৰ সৈতে পথাৰলৈ গৈছিল কিশোৰীগৰাকী পথাৰৰ মাজত থকা এটি জানত ভৰি ধুবলৈ নামোতে পানীৰ সোঁতে উটুৱাই নিছিল ছাত্ৰীগৰাকীক উমৰাংচু চিমেণ্ট প্লাণ্টত হোৱা দুৰ্ঘটনাত বহু শ্ৰমিকৰ প্ৰাণহানি হোৱাৰ সন্দেহ দুৰ্ঘটনাত আঘাতপ্ৰাপ্ত বহু শ্ৰমিকে এই সন্দৰ্ভত ইংগিত প্ৰকাশ কৰিছে আনহাতে এতিয়াও কিন্তু মুখ খোলা নাই চিমেণ্ট ফেক্টৰীটো কৰ্তৃপক্ষৰ ধোৱাচাঙৰ বৰপেটা সংমণ্ডলৰ চাফা কামাৰ জলজীৱন আঁচনি এই পানী যোগান আঁচনিৰ অধীনত নিৰ্মাণৰ দায়িত্ব লাভ কৰা ঠিকাদাৰ মানৱ দাসে আধাতেই কাম সামৰি পলাই যোৱাৰ ফলত এতিয়া চাফা কামৰ বাকী এটুপি পানীৰ বাবে হাহাকাৰ কৰিবলগীয়া হৈছে যাৰ বাবে ক্ষোভিত ৰাইজে ৰাজপথলৈ ওলাই আহি প্ৰতিবাদ সাব্যস্ত কৰিছে শিলচৰৰ জৰাজীৰ্ণ পথ মেৰামতিৰ দাবীত স্থানীয় ৰাইজৰ উত্তাল প্ৰতিবাদ সোমবাৰে শিলচৰ পাব্লিক স্কুল ৰোড এলেকাত পথ অৱৰোধ কৰি প্ৰতিবাদ সাব্যস্ত কৰে স্থানীয় ৰাইজে ৰঙিয়াত একেদিনা দুখন উৰণীয়া সেতুৰ নিৰ্মাণৰ কাম শুভাৰম্ভ উৰণীয়া সেতুৰ শিলান্যাস আৰু কামৰ শুভ উদ্বোধন ৰঙিয়াৰ বিধায়ক তথা ৰাজ্যিক বিজেপিৰ সভাপতি ভৱেশ কলিতা ৰঙিয়া এণ্ট্ৰি ৰোডৰ পৰা এছ কে 14 আৰু কলেজ গেটত থকা এছ কে 12 এই দুয়োখন উৰণীয়া সেতুৰ কাম সোমবাৰে ভূমিপূজন কৰি শুভাৰম্ভ কৰে প্ৰায় 60 কোটি টকা ব্যয় সাপেক্ষে নিৰ্মাণ হ'বলগীয়া উড়ন সেতুৰ দুখনৰ কাম 2.5 বছৰৰ ভিতৰত সম্পূৰ্ণ হ'ব উৰণীয়া সেতু দুখন সম্পূৰ্ণ উড়ন সেতু দুখন সম্পূৰ্ণ হ'লে ৰঙিয়াৰ ৰাইজৰ লগতে চুবুৰীয়া ৰাষ্ট্ৰ ভূটানৰ লোকসকলেও কম সময়ৰ ভিতৰতে যাতায়াত কৰিব পাৰিব বুলি মন্তব্য কৰে ভৱেশ কলিতাই ক্ষতি গাইড পৰিণত জলসিঞ্চন বিভাগৰ অভিলাষী আঁচনি বিগত 12 বছৰে সম্পূৰ্ণ নহ'ল ওদালগুৰি চিনাকোণাৰ কেইবা কোটি টকীয়া আঁচনি আজিলৈকে এই আঁচনিৰ জৰিয়তে কৃষকে নাপালে পানী অলাগতিয়াল ঠাইত আঁচনি ৰূপায়ণ কৰি কেৱল বিষয়া আৰু ঠিকাদাৰে লুণ্ঠন চলোৱাৰ অভিযোগ পুনৰ এজাক বৰষুণতে পুৰিল ডিব্ৰুগড় মহানগৰ মহানগৰৰ 10 নম্বৰ ৱাৰ্ড লোহাৰপতি আদিকে ধৰি ভিন্ন স্থানত একাঠো পৰ্যন্ত পানী পোৱা ভাগতে অহা এজাক বৰষুণৰ পাছতে কৃত্ৰিম বানত বুৰ যায় কেইবাটাও অঞ্চল পুনৰ বানত বুৰিল ধেমাজি 15 নং ৰাষ্ট্ৰ ঘাইপথ অৰুণাচলৰ পাহাৰত হোৱা ধাৰাসাৰ বৰষুণৰ ফলত ফেনে ফুটুকাৰে বাঢ়ি অহা জীয়াঢল কাংকু ফুটি বাঢ়নি পানীয়ে বুৰাই পেলাইছে 15 নং ৰাষ্ট্ৰ ঘাইপথ 15 নং ৰাষ্ট্ৰ ঘাইপথটোত সৃষ্টি হোৱা প্ৰকাণ্ড প্ৰকাণ্ড গাঁত হোৱা অংশত বাঁহৰ খুঁটা পুতিয়ে দায়িত্ব সামৰিছে ৰাষ্ট্ৰীয় ঘাইপথ নিৰ্মাণ সংমণ্ডল বিষয়া কাৰ্যালয় যাৰ বাবে ৰাষ্ট্ৰীয় ঘাইপথটো দুয়োপাৰে ব্যাপক যান জঁটৰ সৃষ্টি হৈছে মৰাণৰ খোৱাং অঞ্চলত বনৰীয়া মহৰ সন্ত্ৰাস খোৱাং আঞ্চলিক বন বিষয়া কাৰ্যালয়ৰ অন্তৰ্গত চৰাইহাবি মিচিংগাঁও বুঢ়ী খোৱাং গাঁও কললুৱা গাঁও দেৱাচালী নিগম আদি কেইবাখনো গাঁৱৰ লোকে বনৰীয়া মহৰ ভয়ত আতংকত দিন কটাবলগীয়া হৈছে বিগত এটা মাহত খোৱাং অঞ্চলত বনৰীয়া মহৰ আক্ৰমণত দুজন নিহত হোৱাৰ লগতে দুজন লোক আহত হ'বলগীয়া হৈছে 28 জুনত চৰাইহাবি মিচিংগাঁৱত গৰু বিচাৰিবলৈ যোৱা এটি 14 বছৰীয়া কিশোৰ বনৰীয়া মহৰ আক্ৰমণত নিহত হৈছিল 28 জুলাইত এজন কৃষকেও হেৰুৱাবলগীয়া হ'ল প্ৰাণ
উত্তৰ গুৱাহাটীত বনৰীয়া মহৰ আতংক এপক্ষেক ধৰি ৰজা দুৱাৰত আবদ্ধ হৈ আছে পথচাৰী আক্ৰমণ কৰা আঘাতপ্ৰাপ্ত মহটো ৰজা দুৱাৰৰ ৰাতুল বৰুৱা নামৰ এজন লোকৰ ঘৰৰ পাছফালে জাৰণিত আশ্ৰয় লৈ আছে মহটোৱে যিকোনো মুহূৰ্তত পথচাৰী অথবা আৱাসীসকলক আক্ৰমণ কৰিব পাৰে মহটোৱে নদুৱা সমষ্টিৰ ধাৰিকাটি পালেং গাঁৱত বন্য হস্তীতান্ত প্ৰতি নিশা এটা বনৰীয়া হাতীয়ে গাঁওখনত প্ৰৱেশ কৰি বিপুল ইয়াঙাতে নামৰ লোকজনৰ ভঁৰাল ঘৰ ভাঙি ধান খাই তহিলং কৰে নামেৰি ৰাষ্ট্ৰীয় উদ্যানৰ পৰা খাদ্যৰ সন্ধানত দেওবাৰে নিশাৰ ভাগত ওলাই আহিছিল বন্য হস্তীটো অৱশেষত ট্ৰাংকুলাইজ কৰা হ'ল কামাখ্যাত বিচৰণ কৰা হাতীটো প্ৰায় 7 ঘণ্টা চেষ্টাৰ অন্তত হাতীটোক ট্ৰাংকুলাইজ কৰে বন বিভাগে কামাখ্যাৰ কালিপুৰ ৰিভাৰ ছাইডৰ পৰা উদ্ধাৰ কৰা হয় হাতীটোক দেওবাৰে নিশা 3 বজাত হাতীটোক উদ্ধাৰ কৰে বন বিভাগে মানাহ ৰাষ্ট্ৰীয় উদ্যানলৈ লৈ যোৱা হয় হাতীটোক কাজিৰঙাৰ গেলেকী চেৰেনিটি পুখুৰীত ওলাল এটা দুষ্প্ৰাপ্য বৰকাছ পৰ্যটন উদ্যোগী অভিজিৎ গগৈ ফাৰ্মৰ পুৰণি পুখুৰীটোত আছিল বৰকাছটো উদ্যান কৰ্তৃপক্ষই বন্যপ্ৰাণী উদ্ধাৰ আৰু পুনৰ সংস্থাপন কেন্দ্ৰৰ সহযোগত কাছটো উদ্ধাৰ কৰি কহৰা বনাঞ্চলৰ এটা জলাশয়ত মুকলি কৰি দিয়ে মানৰ পাছত এতিয়া খহনীয়া কালৰূপ ধাৰণ কৰিছে বৰপানী নৈত বানে বিধ্বস্ত কৰা ৰহা সমষ্টিৰ মাধৱপাৰা প্ৰমিলা জাৰণিত বৰপানী নৈ খহনীয়া সৃষ্টি কৰিছে ট্ৰাক নৈ খহনীয়া জাগ হৈছে পথৰ এটা অংশ যাৰ বাবে নৈৰ পাৰত বহি নেদেখাজনৰ ওচৰত শৰণাপন্ন হৈছে ৰাইজ শোণিতপুৰ জিলা সদৰ সংযোগী পকী পথৰ মাজত থকা এটা ভঙা কালভাৰ্টে কুচুমজলী গাঁৱৰ কৃষক ৰাইজৰ মাজত তীব্ৰ সমস্যাৰ সৃষ্টি কৰিছে নিম্নমানৰ কালভাৰ্ট নিৰ্মাণৰ কিছুদিন পিছতে পথাৰৰ পানীয়ে ভাঙি নিয়ে উক্ত কালভাৰ্টটো কালভাৰ্ট ভঙাৰ পিছতে সৃষ্টি হোৱা খহনীয়াই এতিয়া কালৰূপ ধাৰণ কৰিছে ভগ্ন কালভাৰ্টটোৱে এফালৰ পৰা ভাঙি নিছে কৃষকৰ শ শ বিঘা খেতি পথাৰ ভাবুকি কঢ়িয়াই আনিছে কেইবাটাও পৰিয়াল তথা বহু ঘৰলৈ কালভাৰ্ট ভঙাৰ পিছত খহনীয়া ৰোধৰ বাবে নামমাত্ৰ এটা বান্ধ নিৰ্মাণ কৰে যদিও বৰষুণৰ পানীয়ে বান্ধটো ভাঙি পেলায় কেঞ্চাৰ ৰোগত আক্ৰান্ত মেৰাপানী পূজা গগৈ নামৰ মহিলাগৰাকীয়ে চিকিৎসাৰ বাবদ মাটি ভেটি হেৰুওৱাৰ লগতে হেৰুৱালে নিজৰ স্বামী জি এম চি এইচৰ চিকিৎসাধীন হৈ থকা সময়ত 13 জুলাইত পত্নী পূজা গগৈৰ বাবে কল বিচাৰি যোৱা ৰবীন বৰা আজিলৈকে সন্ধানহীন ওলালে ঘৰৰ একমাত্ৰ উপাৰ্জনকাৰী ৰবীন বৰা সন্ধানহীন হোৱাত এতিয়া 5 বছৰীয়া কন্যা সন্তানক লৈ পৰিয়ালটো চিন্তিত হৈ পৰিছে আনহাতে জি এম চি এইচৰ চিকিৎসকে জটিল অস্ত্ৰোপচাৰৰ বাবে সোমবাৰে ভৰ্তি হ'বলৈ কৈছিল যদিও আৰ্থিক অভাৱৰ বাবে পূজা গগৈ ৰৈ থাকিবলগীয়া হৈছে সংৰক্ষণৰ অভাৱত আহোম ৰাজত্বকালৰ বহুকেইটা মৈদাম ধ্বংসৰ কৰা হয় শিৱসাগৰ বেদবাৰী মৌজাৰ পূব সীমান্তৰ খাত পথাৰত থকা মৈদামকেইটাৰ চৌহদত বাউণ্ডেৰী বা ফেন্সিং এখনো নথকাত কোনো জ্ঞানহীন কাণ্ড জ্ঞানহীন লোকে মৈদামৰ ওপৰেদিয়ে ট্ৰেক্টৰ চলাই নিয়া পৰিলক্ষিত হৈছে আৰু এই সন্দৰ্ভত অসম চৰকাৰৰ আৰ্কিঅলজি বিভাগেও কেৱল এখন ফলক লগাই দায়িত্ব সামৰিছে ব্ৰেইন টিউমাৰ আক্ৰান্ত কাহিলীপাৰা দক্ষিণ গাঁৱৰ চাজিৰণ বেগম নামৰ এগৰাকী যুৱতী দুমাহৰ ভিতৰতে অস্ত্ৰোপচাৰৰ পৰামৰ্শ চিকিৎসকৰ কিন্তু যুৱতীগৰাকীৰ চিকিৎসাৰ বাবে ৰিক্সা চলাই দিন হাজিৰা কৰা পিতৃৰ ওচৰত নাই ধন যাৰ বাবে অসহায় পিতৃয়ে মুখ্যমন্ত্ৰী আৰু ৰাইজৰ পৰা সহায়ৰ হাত বিচাৰিছে গোৱালপাৰাৰ সূৰ্য পাহাৰত অঘটন বলবমত অহা যুৱকৰ পুখুৰীত পৰি খলিল সমাধি মৃত যুৱকজন বঙাইগাঁও চলন্তপাৰাৰ সুব্ৰজিৎ সাহা উদ্ধাৰকাৰী দলে উদ্ধাৰ কৰে যুৱকজনৰ মৃতদেহ বঙাইগাঁৱত বলবমৰ মাজত শোকাবহ দুৰ্ঘটনা সোমবাৰে পুৱা বলবমত গৈ থকা বাইক আৰোহী প্ৰচণ্ড খুন্দা অচিনাক্ত বাহনৰ এই দুৰ্ঘটনাত থিতাতে মৃত্যু হয় সুৰজিৎ চৰকাৰ নামৰ যুৱকজনৰ শিৱসাগৰৰ ঐতিহাসিক তলাতল ঘৰৰ চৌহদত আত্মবলিদান দিৱস উদযাপন ঐতিহাসিক আলাবৈ ৰণৰ স্মৃতিত উদযাপন কৰা হয় আত্মবলিদান দিৱস আহোম সেনা সংগঠনৰ উদ্যোগত 10,000 আহোম সেনাক স্মৰণ কৰি মৈদাম তৰ্পণ কৰাৰ লগতে গাৰ্ড অৱ অনাৰ দি শ্ৰদ্ধাঞ্জলি জ্ঞাপন কৰা হয় বোকাখাটৰ বিহৰাৰ ভোটবাংলালৈ পৰিণত অসম চৰকাৰৰ পৰ্যটন বিভাগৰ গৃহ প্ৰায় 10 বছৰ পূৰ্বে চৰকাৰী পুঁজিৰে নিৰ্মিত এই গৃহটো বৰ্তমান মদ ভাং অসামাজিক কৰ্মস্থলীলৈ পৰিণত হৈছে পৰ্যটকৰ সুবিধাৰ্থে নিৰ্মাণ কৰা গৃহটো পুনৰ উজ্জীৱিত কৰিবলৈ মুখ্যমন্ত্ৰীক আহ্বান জনাইছে সচেতন মহলে গহপুৰৰ বিদ্যুৎ বিভাগৰ চৰম দায়িত্ব জ্ঞানহীনতা গহপুৰৰ ৰহঢলা বস্তিত এমাহৰ পূৰ্বে বানপানীত বিদ্যুতৰ খুঁটা উভালি পৰাৰ পিছত বৰ্তমানলৈ খুঁটা পুতি বিদ্যুৎ সংযোগ নিদিলে বিদ্যুৎ বিভাগে যাৰ ফলত গাঁওখনৰ এটি বিদ্যুতৰ খুঁটাৰ পৰাই প্ৰায় 20টাতকৈ অধিক পৰিয়ালে হাকুটা ব্যৱহাৰ কৰিছে কাৰেণ্ট 2025ত অনুষ্ঠিত হ'বলগীয়া বিটিচি নিৰ্বাচনত প্ৰতিদ্বন্দ্বিতা কৰিব বড়োলেণ্ড শ্বহীদ পৰিয়াল কল্যাণ সমিতিয়ে বিজেপি দলে বিটিচি পৰিষদীয় নিৰ্বাচনত অকলে প্ৰতিদ্বন্দ্বিতা কৰিব বুলি মুখ্যমন্ত্ৰীয়ে ঘোষণা কৰাৰ পাছতে এই হুংকাৰ বড়োলেণ্ড আন্দোলনত শ্বহীদ হোৱা পৰিয়ালৰ বাক্সাৰ শালবাৰী মহকুমাৰ অন্তৰ্গত পূব নৰসিংবাৰীত ৰাইজে নিজে নিৰ্মাণ কৰিলে এখন পকী দলং কুম্ভীৰা নৈৰ ওপৰত এখন দলং বিচাৰি চৰকাৰক বহুবাৰ আবেদন নিবেদন কৰি কোনো সুফল নাপালে ৰাইজে যাৰ বাবে অঞ্চলটোৰ ৰাইজে নিজে দান বৰঙণি সংগ্ৰহ কৰি কুম্ভীৰা নৈৰ ওপৰত নিৰ্মাণ কৰে পকী দলংখন বশিষ্ঠস্থিত দৃষ্টিহীন উচ্চতৰ মাধ্যমিক বিদ্যালয় চৌহদত হাত ধোৱা টেপ আৰু খোৱা পানীৰ ব্যৱস্থা কৰা হৈছে ছাত্ৰ ছাত্ৰীৰ সুবিধাৰ্থে জে চি আই নামৰ সংস্থাটোৱে এই ব্যৱস্থা কৰিছে জে চি আই সংস্থাটোৰ প্ৰথম কাৰ্যসূচী হিচাপে এই পদক্ষেপ গ্ৰহণ কৰা হৈছে মংগলদৈত বাৰীৰ অহনীয়া সাংস্কৃতিক গোষ্ঠীৰ অসমৰ উদ্যোগত 24 সংখ্যক সুৰৰ এদিন অনুষ্ঠান এই অনুষ্ঠানত অসমৰ বিভিন্ন জিলাৰ পৰা 60গৰাকী প্ৰতিযোগীয়ে অংশগ্ৰহণ কৰে প্ৰতিযোগিতাৰ অন্তত নলবাৰীৰ অনুৰাগ কলিতাই শ্ৰেষ্ঠ স্থান লাভ কৰে
তেজপুৰ মহাবিদ্যালয়ৰ হীৰক জয়ন্তী পালন সোমবাৰ আৰু মঙলবাৰে দুদিনীয়া কাৰ্যসূচীৰে মহাবিদ্যালয়খনৰ হীৰক জয়ন্তী পালন কৰা হৈছে সোমবাৰে হীৰক জয়ন্তী উপলক্ষে পোৱা পতাকা উত্তোলনৰ পিছতে মহাবিদ্যালয়খনৰ পৰা চহৰৰ মাজমজিয়াৰে একবাৰে ৰহণীয়া সাংস্কৃতিক শোভাযাত্ৰা উলিওৱা হয় বৰঝাৰস্থিত লোকপ্ৰিয় গোপীনাথ বৰদলৈ আন্তৰ্জাতিক বিমানবন্দৰত বিমান সুৰক্ষা সংস্কৃতি সপ্তাহ পালন অসামৰিক বিমান নিৰাপত্তা ব্যুৰো বিচিএছ আৰু কেন্দ্ৰীয় ঔদ্যোগিক নিৰাপত্তা বাহিনীৰ সহযোগত 11 আগষ্টলৈ পালন কৰা হ'ব বিমান সুৰক্ষা সংস্কৃতি সপ্তাহ পালন ITR দুবছৰীয়া পাঠ্যক্ৰমৰ জৰিয়তে শিক্ষাৰ্থীসকলক সংস্থাপনৰ ব্যৱস্থা বিভাগ অনুযায়ী হোৱা দুবছৰীয়া পাঠ্যক্ৰমত অভিজ্ঞতাপূৰ্ণ প্ৰশিক্ষকৰ জৰিয়তে পাঠদান প্ৰদান কৰা হয় লগতে ITIৰ পৰা দুবছৰীয়া ইঞ্জিনিয়ৰিং বিষয়ৰ পৰীক্ষাত উত্তীৰ্ণ হোৱা শিক্ষাৰ্থীসকলক সংস্থাপনৰ ব্যৱস্থা কৰা হয় নগাঁৰ শংকৰদেৱ চিত্ৰকলা বিদ্যালয়ৰ গ্ৰীষ্মকালীন কৰ্মশালাৰ সামৰণি পৰিছে সাতদিনীয়া কাৰ্যসূচীৰে হাতীজু মৌজাৰ সমূহা গাঁওস্থিত শংকৰদেৱ চিত্ৰকলা বিদ্যালয়ৰ উদ্যোগত চিত্ৰকলা খোল নৃত্য আৰু দিহা নামৰ কৰ্মশালা অনুষ্ঠিত হৈছে আৰ্য বিদ্যাপীঠ আৰু উচ্চতৰ মাধ্যমিক বিদ্যালয়ৰ প্ৰাক্তন শিক্ষাৰ্থী সমাৰোহ সম্পন্ন এই দেওবাৰে দিনজোৰা কাৰ্যসূচীৰে বিদ্যালয় চৌহদত অনুষ্ঠিত হয় প্ৰাক্তন শিক্ষাৰ্থী সমাৰোহ সভাত বিদ্যালয়খনৰ উন্নয়ন সন্দৰ্ভত আলোচনা কৰা হয় হাজোৰ দমদমাত ফুটবলৰ মহাৰণ হাজো মহকুমা ক্ৰীড়া উন্নয়ন পৰিষদৰ উদ্যোগত অনুষ্ঠিত হয় ফুটবল টুৰ্ণামেণ্ট কিৰণ স্পৰ্টছ একাডেমী বংশৰ আৰু বৰম্বৈ ফুটবল একাডেমীৰ মাজত অনুষ্ঠিত চূড়ান্ত খেলখনত বৰম্বৈ ফুটবল একাডেমীয়ে ট্ৰাইবেকাৰ পদ্ধতিত 6-4 গ'লত বিজয়ী হয় ভাৰতীয় মহিলা ফুটবল দলৰ খেলুৱৈ তৰালি মেলিক স্বগৃহত সম্বৰ্ধনা ভাৰতীয় মহিলা দলটো প্ৰতিনিধিত্ব কৰা ডিব্ৰুগড়ৰ একমাত্ৰ প্ৰতিনিধি তৰালি মেলিক কিংখাঙৰ চৰাইহাবি মিচিংগাঁৱত উষ্ম আদৰণি জনালে জনগোষ্ঠীয় দল সংগঠন 28 জুলাইৰ পৰা 30 জুলাইলৈকে নেপালৰ পোখৰাত অনুষ্ঠিত আন্তঃৰাষ্ট্ৰীয় ফুটবল চেম্পিয়নশ্বিপত অংশ লৈছিল তৰালি মেলিয়ে এই খেলত অংশগ্ৰহণ কৰিছিল ভাৰতীয় মহিলা ফুটবল দলে সৰুসজাই কৰ্মবীৰ নবীন চন্দ্ৰ বৰদলৈ ইনডোৰ ষ্টেডিয়ামত চতুৰ্থ সদৌ অসম পেৰা স্পৰ্টছ মিট 2024ৰ সামৰণি অসম পেৰালিম্পিক সন্থাই সৰুসজাই ক্ৰীড়া প্ৰকল্পত অনুষ্ঠিত কৰিছিল এই প্ৰতিযোগিতাৰ ভাৰতীয় শ্বেয়াৰ বজাৰ পতন অভিলেখ গঢ়ি নিৰ্বাচনৰ ফলাফল ঘোষণাৰ দিনটোতকৈও হ্ৰাস পালে ভাৰতীয় শ্বেয়াৰ বজাৰৰ সূচাংক বম্বে ষ্টক এক্সচেঞ্জৰ সূচাংক চেন্সেক্স 2600 পইণ্টৰো অধিক পতনেৰে অভিলেখ ৰচিলে একে সময়তে ভাৰতীয় টকাৰ মূল্য আমেৰিকান ডলাৰৰ তুলনাত সৰ্বকালৰ ন্যূনতম 83.80লৈ হ্ৰাস পাইছে বিশ্ব শ্বেয়াৰ বজাৰৰ পতনৰ আশংকাতে ভাৰতীয় শ্বেয়াৰ বজাৰৰো পতন ঘটিছে আমেৰিকাত নিয়োগৰ সুযোগ হ্ৰাস তথা নিবনুৱাৰ সংখ্যা 4.3% বৃদ্ধিয়ে আমেৰিকাৰ অৰ্থনীতিলৈ নেতিবাচক প্ৰভাৱ আনিছে একে সময়তে মধ্যপ্ৰাচ্যত সৃষ্টি হোৱা ভূ ৰাজনৈতিক অস্থিৰতায়ো শ্বেয়াৰ বজাৰৰ সূচাংকত প্ৰভাৱ পেলাইছে জাপানৰ শ্বেয়াৰ বজাৰৰ পতনেই ভাৰতৰ শ্বেয়াৰ বজাৰৰ পতনৰ অন্যতম কাৰণ হিচাপে চিহ্নিত হৈছে জাপানৰ শ্বেয়াৰ বজাৰ নিকে সোমবাৰৰ পুৱা 4% পতনেৰে আৰম্ভ হয় একেদৰে অভাৰ ভেলু হৈ থকা প্ৰতিৰক্ষা ৰেলৱে ছেক্টৰৰ বিভিন্ন শ্বেয়াৰৰো এতিয়া ছেলিং প্ৰেছাৰ আহিছে মূলতঃ ভাৰতীয় বজাৰত প্ৰভুত্ব খটোৱা মিড কেপ আৰু স্মল কেপ উদ্যোগেও বজাৰত নেতিবাচক প্ৰভাৱ পেলাইছে ভাৰতীয় শ্বেয়াৰ বজাৰত সোমবাৰৰ দিনটোত মূলতঃ মাৰুতি চুজুকী টাটা মটৰ্ছ হিণ্ডালকো টাইটান টাটা ষ্টীলৰ শ্বেয়াৰৰ পতন ঘটাৰ বিপৰীতে ইফালে এপল' হাস্পাতাল ছান ফাৰ্মৰ শ্বেয়াৰৰ উত্থান ঘটিছে গোদাবৰী নদীত জলস্তৰ বৃদ্ধি পাইছে নেৰানৰ পৰা কোহোৱা বৰষুণৰ ফলত মহাৰাষ্ট্ৰৰ নাছিকত গোদাবৰী নদীত ফেনে ফুটুকাৰে জলপৃষ্ঠ বৃদ্ধি পাইছে উত্তৰ প্ৰদেশৰ মুখ্যমন্ত্ৰী যোগী আদিত্যনাথৰ ব্যতিক্ৰমী পদক্ষেপ ৰাজ্যখনত জনতাৰ অভাৱ অভিযোগ শুনিবৰ বাবে মুখ্যমন্ত্ৰী যোগী আদিত্যনাথে গোৰখপুৰত জনতা দৰ্শন নামেৰে এক কাৰ্যসূচী গ্ৰহণ কৰে আৰু ইয়াৰে সৈতে দুটা সংবাদৰ পৰা বিদায় লৈছো নমস্কাৰ